এইবাৰ বাইহাটা চাৰিআলি আৰক্ষীৰ জালত পৰিল দুজনকৈ জালনোট সৰবৰাহকাৰী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং, কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ অন্তৰ্গত মালিবাৰীত প্ৰায় 1 লাখ টকাৰ জালনোটসহ ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে দুটাকৈ জালনোট সৰবৰাহকাৰী। ধৃত জালনোট সৰবৰাহকাৰী দুটাৰ ৰঙিয়াৰ বালিসত্ৰ গাঁৱৰ চম্পক কলিতা আৰু অবিনাশ কলিতা বুলি জানিব পৰা গৈছে। ধৃত লোক দুজনৰ পৰা AS25T4571 নম্বৰৰ এখন দুচকীয়া বাহনো জব্দ কৰিবলৈ সক্ষম হয়। এই মুহূৰ্তৰ বিগ ব্ৰেকিং, কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ অন্তৰ্গত মালিবাৰীত প্ৰায় 1 লাখ টকাৰ জালনোটসহ ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে দুটাকৈ জালনোট সৰবৰাহকাৰীক। ধৃত জালনোট সৰবৰাহকাৰী দুটা ৰঙিয়াৰ বালিসত্ৰ গাঁৱৰ চম্পক কলিতা আৰু অবিনাশ কলিতা বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, এনি আছাম, 24x7। তোর নাম কি? অবিনাশ কলিতা। কি হয়েছে? তাৰমানে পয়সা দিছিল, পয়সা তো মোক বেলেগে দিছিল, ডুপ্লিকেট পয়সা। কোনে দিছি? এই মিস্ত্রী এটা দিছিল। কি নাম? নাম কি? মফিয়াল আলী। ঘর কত? ঘর কত চিনি না পাওয়া, ফোন নাম্বার আছে। আর তোর নাম কি? মো নাম অবিনাশ কলিতা। কত ঘর? মালিবাড়ি। মালিবাড়ি কি লৈছিলে দোকানের পর? আপনার দোকানের পর শিখর 5 প্যাকেট। শিখর 5 প্যাকেট কে টুকিয়া দিছিলে জালনত? 500 টুকিয়া। 500 টুকিয়া কেনেকৈ ধরা পড়িল? তাতে টিটকুচিত আরও এখন দোকানত মাল লৈছিল, শিখরে 500 টুকিয়া দিছিল। না আগে মালিবাড়ি হাইস্কুল চকতো শিখর লৈছিল 5 টাকায়। তারপরে লড়াটোই মানে লোটখান চাই কলে কি ডুপ্লিকেট এখন লো। ইতিমধ্যে এহাত শিখর লৈ তারপরে গুছিয়ে আহিল, হাত এই সাতটা লড়াই আকো এহাতক খেদি আছি। এই টিটকুচিটো আকো এহাতে শিখর লৈ আছিল এখন দোকানত, সেই তাতে এই ধরছি আর। দিলে দিয়া মই 450 ঘূৰি দিলোঁ। দিয়াৰ পিছত? দিয়াৰ পিছত আৰু এহেঁতে গুচি আছে আৰু। এই এটা ধৰা পৰিল নহয়, এটা হাৱা দিব লাগিল। কিহৰ কাৰণে? এই ধৰা জালনোট দিয়াৰ কাৰণে আৰু দুখন দোকানত দিছিল। কিমান টকা জালনোট দিছিল নাজানো। নহয় কেই টকীয়া দিছিল আপোনাক? 500 টকীয়া।